নমস্কাৰ, অনলাইন জ্ঞান আসামৰ আন এটি ইউটিউব ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ইতিমধ্যে আমি গ্ৰেড 3, গ্ৰেড 4 তথা DSS আৰু অসমৰ আপকমিং যিবোৰ এক্সাম আহি আছে সেই পৰীক্ষাৰ লগত সংগতি ৰাখি কেতবোৰ সম্ভাৱ্য প্ৰশ্নোত্তৰ উত্তৰসহ আলোচনা কৰিছিলোঁ। আজি তেনেকুৱা এটা টপিকৰ বিষয়ৰ ওপৰতে আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। পৰীক্ষাৰ যিখন চিলেবাছ আছে তাত সাধাৰণতে জি কে বুলি এটা পাৰ্ট থাকে আৰু জি কেৰ ভিতৰতে আপোনাৰ ছায়েন্স বেছড MCQ কিছুমান প্ৰশ্ন আহি থকা দেখা যায়। সেই ছায়েন্স বেছড MCQৰ দ্বিতীয়টো খণ্ড মই ইয়াত আগবঢ়াইছোঁ। প্ৰথম খণ্ডটি ইতিমধ্যে দিয়া হৈছে ইউটিউব চেনেলত, যদি আপোনালোকে দিয়া নাই ইয়াৰ তলতে ডেছক্ৰিপশ্যনত লিংক আছে, তাত গৈ চাব পাৰিব। ছায়েন্স বেছড MCQৰ পৰা প্ৰশ্ন আহি থকা দেখা গৈছে, গতিকে তাৰে সম্ভাৱ্য 30টা প্ৰশ্ন আৰু ইয়াৰ উত্তৰসমূহৰ বিষয়ে এই ভিডিঅ'টিত আলোচনা কৰিম। গতিকে আহকচোন আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। আজি প্ৰথম প্ৰশ্নটি হৈছে, কোনে পেনিচিলিনৰ আৱিষ্কাৰ কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আলেকজেণ্ডাৰ ফ্লেমিং। আলেকজেণ্ডাৰ ফ্লেমিং নামৰ বিজ্ঞানীগৰাকীয়ে পেনিচিলিনৰ আৱিষ্কাৰ কৰিছিল। 2 নম্বৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন, ভিটামিন হ'ব লাগিছিলে। ভিটামিন ডিৰ অভাৱত কি বেমাৰ হয়? ভিটামিনৰ অভাৱত মানুহৰ দেহত বহুত ধৰণৰ বেমাৰে দেখা দিয়ে। তাৰ ভিতৰত এটা প্ৰধান ভিটামিন হৈছে ডি। ভিটামিন ডি ক'ত পৰা পোৱা যায়, এইটো এটা প্ৰশ্ন আহি থকা দেখা যায়। সূৰ্যৰ ৰশ্মিৰ পৰা ভিটামিন ডি পোৱা যায় আৰু এই ভিটামিন ডিৰ অভাৱত অৰ্থাৎ ভিটামিন ঘৰ অভাৱত মানুহৰ ৰিকেচ নামৰ এবিধ বেমাৰ হয়। বেমাৰবিধৰ নাম আৰু ভিটামিনটোৰ নাম মনত থৈ দিব। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। 3 নম্বৰ প্ৰশ্ন, তেজ গোট নমৰা সমস্যাৰ প্ৰধান কাৰক কি? ভিটামিন কে। ভিটামিন কে হৈছে তেজ গোট নমৰা সমস্যাৰ প্ৰধান কাৰক, মনত থৈ দিব। 4 নম্বৰ প্ৰশ্ন, প্ৰাপ্তবয়স্ক মানুহৰ দেহত থকা হাড়ৰ সংখ্যা। প্ৰাপ্তবয়স্ক মানুহৰ দেহত 206ডাল হাড় থাকে, এইটো মনত থৈ দিব, 206ডাল। 5 নম্বৰ প্ৰশ্ন, প্ৰাপ্তবয়স্ক এজন মানুহৰ দেহৰ কিমান শতাংশ পানী থাকে? প্ৰাপ্তবয়স্ক এজন মানুহৰ দেহৰ প্ৰায় 57% পানীৰে পৰিপূৰ্ণ হৈ থাকে, 57%। 6 নম্বৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন, সেইটো হৈছে যে সাধাৰণতে মানুহৰ তেজত pHৰ মাত্ৰা কিমান থাকে? pHৰ মাত্ৰা কিমান থাকে সাধাৰণতে জেনেৰেলি এজন মানুহৰ দেহত? আৰু সেইটো উত্তৰ হৈছে 7.35ৰ পৰা 7.45 পৰ্যন্ত এজন সাধাৰণ মানুহত তেজৰ pHৰ মাত্ৰা থাকে। পৰৱৰ্তী প্ৰশ্নটোত সুধিছে যে সাধাৰণতে তলৰ কোনটো বেমাৰ ভাইৰাছৰ বাবে নহয়? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে টাইফয়েড বেমাৰ। টাইফয়েড বেমাৰটো ভাইৰাছৰ পৰা নহয়, এই সাধাৰণতে লেতেৰা তথা লেতেৰা পানী খোৱাৰ ফলতে টাইফয়েড বেমাৰ হোৱা দেখা যায়। এইটো বেমাৰ ভাইৰাছৰ পৰা নুসুচৰে বা নহয়। 8 নম্বৰ প্ৰশ্নটোত সোধা হৈছে, গাখীৰ দৈ হোৱাৰ প্ৰধান কাৰক কি? আৰু শুদ্ধ উত্তৰটো হৈছে বেক্টেৰিয়া। বেক্টেৰিয়াৰ ফলতে গাখীৰ এখিনি দৈত পৰিণত হয়। মানুহৰ কাৰণে যিদৰে কিছুমান বেক্টেৰিয়া অপকাৰী থাকে, ঠিক তেনেদৰে কিছুমান বেক্টেৰিয়া উপকাৰীও থাকে। আৰু সেই উপকাৰী বেক্টেৰিয়াবিধে গাখীৰক দৈত পৰিণত হোৱাত সহায় কৰে। 9 নম্বৰ প্ৰশ্নটোত সোধা হৈছে, সূৰ্যৰ ৰশ্মিৰ পৰা দেহে কি ভিটামিন আহৰণ কৰে? মানৱ শৰীৰে সূৰ্যৰ ৰশ্মিৰ পৰা এবিধ ভিটামিন আহৰণ কৰে আৰু সেই ভিটামিনবিধৰ নাম হৈছে ভিটামিন ডি। ভিটামিন ডি সূৰ্যৰ ৰশ্মিৰ পৰা মানৱ দেহে আহৰণ কৰিব পাৰে, গুৰুত্বপূৰ্ণ প্ৰশ্ন, মনত থৈ দিব। 10 নম্বৰ প্ৰশ্নটোত সোধা হৈছে, তলত উল্লেখ কৰা কোনটো ছালৰ বেমাৰৰ ভিতৰত পৰে? এনিমিয়াটো হৈছে তেজৰ বেমাৰ আৰু বাকীকেইটা টাইফয়েড পানীৰ ফলত হয়। ইয়াৰ যিটো খ আনচাৰ, পেলাগ্ৰা বুলি যিটো বেমাৰৰ কথা উল্লেখ কৰা হৈছে, সেই পেলাগ্ৰাটো হৈছে এবিধ ছালৰ বেমাৰৰ ভিতৰত পৰে, পেলাগ্ৰা। 11 নম্বৰত এটা অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন উপস্থাপন কৰা হৈছে যে গছৰ পাত সেউজীয়া হয়, সেই সেউজীয়া হোৱাৰ প্ৰধান কাৰকটো কি? গছৰ পাত সেউজীয়া হোৱাৰ প্ৰধান কাৰকটো হৈছে ক্লৰ'ফিল। গছৰ পাতত ক্লৰ'ফিল থাকে আৰু সেই ক্লৰ'ফিলৰ কাৰণে গছৰ পাত সেউজীয়া হয়, এইটো মনত থৈ দিব। এইটো এটা জেনেৰেল নলেজ আৰু পৰীক্ষাত প্ৰায় আহি থকা দেখা যায়। গতিকে গছৰ পাত ক্লৰ'ফিলৰ বাবে সেউজীয়া হয়। 12 নম্বৰ প্ৰশ্নটোত সোধা হৈছে, দেহৰ
কোষৰ বিষয়ে অধ্যয়ন কৰা বিভাগটোক কি কোৱা হয়? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ, হিষ্টোলজি বুলি কোৱা হয়। 13 নম্বৰ প্ৰশ্নটো সোধা হৈছে এইডছ ৰোগৰ প্ৰধান কাৰক কি? আৰু এইডছ ৰোগৰ প্ৰধান কাৰকটো হৈছে ভাইৰাছ। ভাইৰাছৰ পৰা এইডছ ৰোগ সংক্ৰমিত হয়। 14 নম্বৰ প্ৰশ্ন, গ্লুক'জ দেহত কি হিচাপে সঞ্চিত হৈ থাকে? মানুহৰ দেহত গ্লুক'জ সঞ্চিত হৈ থাকে গ্লাইক'জেন হিচাপে, মনত থৈ দিব। গ্লাইক'জেন হিচাপে মানৱ দেহত গ্লুক'জ সঞ্চিত হৈ থাকে। মগজুৰ ভিতৰৰ অংশৰ ৰং কি? সেইটো দিছে জানে, বগা। 16 নম্বৰ প্ৰশ্নটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন, বিশ্ব এইডছ দিৱস ৱৰ্ল্ড এইডছ ডে কিমান তাৰিখে পালন কৰা হয়? সেইটো পালন কৰা হয় 1 ডিচেম্বৰ তাৰিখে। 1 ডিচেম্বৰ তাৰিখে বিশ্ব এইডছ দিৱস পালন কৰা হয়। 17 নম্বৰটোত সোধা হৈছে আলোক লাইট ইয়েৰ, আলোকবৰ্ষ তথা লাইট ইয়েৰ কিহৰ একক? ই দূৰত্বৰ একক। সূৰ্যৰ পোহৰ পৃথিৱী স্পৰ্শ কৰিবলৈ প্ৰায় কিমান সময় লাগে? আৰু শুদ্ধ উত্তৰটো হৈছে 8 মিনিট। প্ৰায় 8 মিনিট 20 ছেকেণ্ডৰ প্ৰয়োজন হয় সূৰ্যৰ পৰা পোহৰ আহি পৃথিৱীত পৰিবলৈ। তলৰ কোনটো স্কেলাৰ ৰাখি? আৰু ইয়াৰ তলৰ স্কেলাৰ ৰাখিটো হৈছে চাপ। প্ৰেছাৰ হৈছে এবিধ স্কেলাৰ ৰাখি, বাকীকেইটা স্কেলাৰ ৰাখিৰ ভিতৰত নপৰে। তলৰ কোনটো মাধ্যমত শব্দই সৰ্বোচ্চ গতি লাভ কৰিব? শব্দই সৰ্বোচ্চ গতি লাভ কৰিব পাৰে বায়ুৰ মাধ্যমৰ যোগেদি, মনত থৈ দিব। বায়ুৰ মাধ্যমৰ যোগেদি শব্দই সৰ্বোচ্চ গতি লাভ কৰিব পাৰে। 21 নম্বৰত সোধা হৈছে কোনটো মাধ্যমত পোহৰে সৰ্বোচ্চ গতি লাভ কৰিব পাৰে? পোহৰে শব্দই গতি লাভ কৰিব পাৰে বায়ুৰ মাধ্যমেদি, আৰু পোহৰে সৰ্বোচ্চ গতি লাভ কৰিব পাৰে শূন্যৰ মাধ্যমেদি, মনত থৈ দিব। শূন্যৰ মাধ্যমেদি পোহৰে আৰু শব্দই বায়ুৰ মাধ্যমেদি সৰ্বোচ্চ গতি লাভ কৰিব পাৰে। ভাৰতৰ প্ৰথম নিউক্লিয়াৰ ৰিয়েক্টৰটোৰ নাম কি? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কামিনী। এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, পদাৰ্থৰ চতুৰ্থ অৱস্থাটোৰ নাম কি? পদাৰ্থৰ 3টা অৱস্থা থাকে আমি গম পাওঁ, গোটা, জুলীয়া আৰু গেছীয়। তাৰোপৰি পদাৰ্থৰ আৰু এটা অৱস্থা আছে, সেই অৱস্থাটোক চতুৰ্থ অৱস্থা বুলি কোৱা হয়। চতুৰ্থ অৱস্থাটোৰ নাম হৈছে প্লাজমা। পদাৰ্থৰ চতুৰ্থ অৱস্থা বুলি কোৱা হয় প্লাজমাক। ছুপাৰছনিক জাহাজ উৰাজাহাজৰ গতি, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ছুপাৰছনিক উৰাজাহাজৰ গতি শব্দৰ গতিতকৈ বেছি। এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, মানৱ দেহৰ আটাইতকৈ ডাঙৰ অংগটোৰ নাম কি? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ছাল। ছাল হৈছে মানৱ দেহৰ আটাইতকৈ ডাঙৰ অংগ বুলি কোৱা হয়, যিহেতু ছালেৰে গোটেই দেহটো পৰিবেষ্টিত হৈ থাকে, গতিকে আটাইতকৈ ডাঙৰ অংগ বুলি ক'লে ছাল দিব লাগিব। পৰমাণুৰ যি মধ্যবিন্দু নিউক্লিয়াছ, সেই নিউক্লিয়াছটো কিহৰ দৰে গঠিত হয়? সেই নিউক্লিয়াছ গঠিত হয় প্ৰটন আৰু নিউট্ৰনৰ মাধ্যমেদি পৰমাণুৰ নিউক্লিয়াছ গঠিত হয়। বুলেট প্ৰুফ যি স্কিন থাকে, সেই স্কিনত কোনবিধ গ্লাছ ব্যৱহাৰ কৰা হয়? জেনা গ্লাছ নামৰ এবিধ গ্লাছ ব্যৱহাৰ কৰা হয়। তলৰ কোনবিধ গ্লাছ তাপ প্ৰতিৰোধী? তাপ প্ৰতিৰোধ কৰিব পাৰে বটল গ্লাছে। খালি চকুৰে তলৰ কোনটো গ্ৰহ দেখা পোৱা যায়? সেই শুদ্ধ উত্তৰটো হৈছে শুক্ৰ গ্ৰহ, যাক মৰ্ণিং ষ্টাৰ বুলি কোৱা হয়, পুৱতি তৰা বুলি কোৱা হয়। এই গ্ৰহটোক খালি চকুৰে দেখা পোৱা যায়। মই সৌৰজগতৰ ওপৰত কেইটামান ডিটেইলছত ভিডিঅ' আপোনালোকৰ মাজলৈ এই বিষয়ে আগবঢ়াম। আজিৰ একেবাৰে শেষৰ প্ৰশ্ন তথা গুৰুত্বপূৰ্ণ প্ৰশ্নটো হৈছে নেমু টেঙাত কোনবিধ এচিড পোৱা যায়? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে নেমু টেঙাত চাইট্ৰিক এচিড পোৱা যায়। আপোনালোকে মনত থৈ দিব, এইবোৰ প্ৰশ্ন প্ৰায়বোৰ পৰীক্ষাত আহি থকা দেখা গৈছে। গতিকে আজিৰ ভিডিঅ'টিত ইমানখিনি আলোচনা কৰিলোঁ। যদি আপোনালোকে ভিডিঅ'টি চাই ভাল পাইছে, তেতিয়াহ'লে ভিডিঅ'টি লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ অন্য এটি ভিডিঅ'ত অতি শীঘ্ৰে লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।